নমস্কাৰ। আজি কবিতাৰ শিৰোনাম সপোন ভাজৰ লগৰী। তোমাৰ বাৰু মনত আছেনে তুমি যে মোক কৈছিলা, শুন তুমি মোক পাহৰি মোৰ মৰম এৰি কেতিয়াও আঁতৰি নাযাবা। যদি তুমি মোৰ পৰা আঁতৰি যোৱা মই জীয়াই নাথাকিম। মোৰ সপোন, মোৰ আশা সকলোচোন তুমি। আৰু ময়ো কথা দিছিলোঁ তোমাক, তোমাৰ সপোনবোৰ দিঠকত আৰু আশাবোৰ বাস্তৱত পূৰণ কৰিম। কিন্তু চোৱা সময় কিমান নিষ্ঠুৰ আৰু তোমাৰ কথাবোৰ কিমান বিভোৰ। আজি তুমিয়েচোন মোৰ পৰা আঁতৰি গলা। মোৰ সপোন ভাজৰ লগৰীজনী আজি আনৰ আপোন হলা। সুখী হোৱা তুমি, সুখৰ হক তোমাৰ যুগ্ম জীৱন। মইনো কি থাকিম আৰু এনেকৈ অতীতৰ স্মৃতিবোৰ বুকুত সাৱটি লৈ।